এবাৰ ৰিপুনবোৰে সমালোচনা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। আলফা স্বাধীনে বোমা সংস্থাপন কৰাৰ পিছত, বোমাৰ আতংক ৰাজ্যত বিয়পাৰ পিছত, স্বাধীনতা দিৱসৰ দিনটোত এনেকুৱা পৰিস্থিতি হোৱাৰ পিছত এবাৰ ৰিপুন বৰাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰীগৰাকী ব্যৰ্থ হৈছে, হিমন্ত বিশ্ব শৰ্মাৰ গৃহ বিভাগক লৈ প্ৰশ্ন উত্থাপন হৈছে যে উগ্ৰপন্থীৰ সমস্যা বৃদ্ধিক লৈ বা উগ্ৰপন্থী সমস্যাৰ এনেকুৱা ধৰণৰ আজিৰ পৰিস্থিতিটোক লৈ ৰিপুন বৰাই মন্তব্য কৰিছে আৰু এক প্ৰকাৰ হিমন্ত বিশ্ব শৰ্মাক আজিৰ দিনটোত ৰিপুন বৰাই প্ৰস্তাৱ আনিছে। আজি স্বাধীনতা দিৱসৰ দিনা আলফা স্বাধীনে অসমৰ বিভিন্ন ঠাইত প্ৰায় 24টা বোমা নিক্ষেপ কৰা ঘটনা অসমৰ বাবে, অসমৰ আইন শৃংখলাৰ বাবে অতিশয় উদ্বিগ্নজনক। এইটো এটা অতি ভয়ংকৰ ঘটনা। যদিও আলফা স্বাধীনে এটা বিবৃতি দিছে যে কিছু কাৰিকৰী বিজুতিৰ বাবে বোমাসমূহ বিস্ফোৰিত নহ'ল, আৰু আনহাতেদি তেখেতসকলে প্ৰশাসনক, বিশেষকৈ পুলিচ বাহিনীক বোমাসমূহ নিষ্ক্ৰিয় কৰিবলৈ আহ্বান জনাইছে আৰু ঠাইসমূহৰ নামো উল্লেখ কৰি দিছে, আৰু তাৰ পাছত পুলিচ বাহিনীয়ে বিভিন্ন স্থানত তালাচী চলাই বহু ঠাইত বোমা উদ্ধাৰ কৰা বুলি এতিয়ালৈকে আমি সংবাদ পাইছোঁ। এইটো সঁচাকৈয়ে অতি ভয়ংকৰ কথা। আমাৰ প্ৰশ্ন হ'ল যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, অমিত শ্বাহ, গৃহমন্ত্ৰী ডাঙৰীয়াই সদায় অসমত শান্তি বিৰাজ কৰিছে বুলি যি তেখেতসকলে ডাংকুপ মাৰি আছিল, সেইটো এটা ফুটুকাৰ ফেনত আজি পৰিণত হৈছে। স্বাধীনতা দিৱসৰ সময়ত তাৰ এসপ্তাহৰ আগৰ পৰা গোটেই অসমত যি নিশ্চিদ্ৰ পহৰা কৰা হৈছিলে, যি যুদ্ধ সদৃশ পৰিস্থিতি কৰিছিলে, তাৰ মাজত বোমাসমূহ কেনেকৈ সংস্থাপিত কৰিবলৈ পালে, পুলিচ বাহিনীয়ে কি কৰিছিল, ইয়াৰ পৰা এইটো স্পষ্ট হৈছে যে অসমত পুলিচ বাহিনী সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। আৰু হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী, তেওঁ গৃহমন্ত্ৰী হিচাপে ইয়াৰ দায়িত্ব স্বীকাৰ কৰিব লাগে। যিহেতু বোমাসমূহ বিস্ফোৰিত নহ'ল, যদি বিস্ফোৰিত হোৱা হ'লে আজি অসমৰ অৱস্থা কি হ'লহেঁতেন। সেয়েহে আমি অসম তৃণমূল কংগ্ৰেছে আজি দাবী কৰিছোঁ যে মুখ্যমন্ত্ৰীয়ে অতি শীঘ্ৰে এইটোৰ ওপৰত এটা স্পষ্টীকৰণ দি সমগ্ৰ অসমবাসী ৰাইজক প্ৰকৃত ঘটনা বুজাব লাগে আৰু আইন শৃংখলা ব্যৱস্থা অতি কটকটীয়া কৰিব লাগে, আৰু কোন দুষ্কৃতিকাৰীয়ে এনে বোমা প্ৰতিষ্ঠা কৰিছিল সেইসকলক কৰায়ত্ব কৰি তাৰ ব্যৱস্থা ল'ব লাগে, তাৰ কাৰণে আমি দাবী জনাইছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।